নমস্কাৰ সানি টেকনলজি ইউটিউব চেনেলৰ দৰ্শকসকললৈ মই সানি আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। দৰ্শকসকল আজি ৰাতিপুৱা আপোনালোকৰ বাবে বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে। গোটেইকেইটা খবৰে আপোনালোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ। সম্পূৰ্ণকৈ চাই থাকিব ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ। দৰ্শকসকল এতিয়ালৈকে যদি ভিডিঅ'টো লাইক কৰা নাই প্লিজ এটা লাইক কৰি আমাক উৎসাহিত কৰিব। আপোনালোকৰ এটা লাইকে আমাক ভিডিঅ' বনাবলৈ উৎসাহ যোগায়। লগতে চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তলত থকা যোনটো ছাবস্ক্ৰাইব বাটন আছে তাতে ক্লিক কৰি ছাবস্ক্ৰাইব কৰি সাইডত থকা যদি বেল আইকন আছে প্ৰেছ কৰি অল অপশ্যনটো ক্লিক কৰিব একেবাৰে নাপাহৰিব এনেকুৱা ধৰণৰ ৰেগুলাৰ খবৰসমূহ পাই থাকিবলৈ। দৰ্শকসকল আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। দৰ্শকসকল এই মুহূৰ্তত আহি পৰিছে বহুকেইটা গুৰুত্বপূৰ্ণ খবৰাজিৰ প্ৰথমটো খবৰে হৈছে এটা বেয়া খবৰ। এই মুহূৰ্তত সানি টেকনলজি ইউটিউব চেনেলৰ হাতত আহি পৰিছে কৰোণা ভাইৰাছৰ তৃতীয় ঢৌ অহা মাহত আহিব পাৰে। তৃতীয় ঢৌত শিশুসকল অধিক প্ৰভাৱিত হোৱাৰ সম্ভাৱনা আহি পৰিছে। সমগ্ৰ দেশত কৰোণাৰ দ্বিতীয় ঢৌ দ্ৰুতগতিত বিয়পি পৰাৰ পিছত তৃতীয় ঢৌ কৰোণা থাৰ্ড ৱেভ শীঘ্ৰেই দেশখনত আঘাত কৰিব পাৰে বুলি বাতৰি পোৱা গৈছে। SBIৰ দ্বাৰা এটা প্ৰতিবেদন জাৰি কৰা হৈছে য'ত এই বিষয়ে অৱগত কৰা হৈছে। ভাৰতীয় ষ্টেট বেংকে ইয়াৰ প্ৰতিবেদনত কৈছে যে ভাৰতত কৰোণাৰ তৃতীয় ঢৌ অহা মাহত আঘাত কৰিব পাৰে। একে সময়মতে প্ৰতিবেদনত দাবী কৰা হৈছে যে ছেপ্টেম্বৰৰ ভিতৰত ঢৌটো শীৰ্ষত উপনীত হ'ব পাৰে। SBIৰ গৱেষণা প্ৰতিবেদনত কোৱা হৈছে যে 7 মে'ত ভাৰতত কৰোণাৰ দ্বিতীয় ঢৌ শীৰ্ষত উপনীত হৈছিল। বৰ্তমানৰ তথ্য অনুসৰি জুলাইৰ দ্বিতীয় সপ্তাহত ভাৰতে প্ৰায় 10,000 ঘটনাটো উপনীত হ'ব পাৰে। অৱশ্যে আগষ্টৰ দ্বিতীয় পষেকৰ ভিতৰত কৰোণাৰ ঘটনা বৃদ্ধি হ'ব পাৰে। দ্বিতীয় ঢৌ যিমান গুৰুত্বৰ সিমান গুৰুত্বৰ হ'ব পাৰে তৃতীয় ঢৌ। ইয়াৰ লগতে দৰ্শকসকল 2 নম্বৰ খবৰটি হৈছে দিনৰ পিছত দিন ধৰি কোনো ফাইলৰ কাম আগ নাবাঢ়ে কিয়? খানাপাৰাত আমূল বিষয়েৰে মুখ্যমন্ত্ৰীৰ বৈঠক। কোনো এটা ফাইল এটা অফিচত দিনৰ পিছত দিন অথবা মাহৰ পিছত মাহ কিয় পৰি থাকে? ফাইলৰ কাম খৰকুটীয়া গতিত নহয় কিয়? আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যৰ আমোলা বিষয়েৰে এক কৰ্মশালাত অংশ লৈ এই বিষয়টো উত্থাপন কৰে। থানাৰ ভাৰপ্ৰাপ্ত বিষয়াসকলৰ সৈতে সন্মিলনত অংশ লোৱাৰ পিছত মুখ্যমন্ত্ৰীয়ে খানাপাৰাৰ অসম প্ৰশাসনীয় পদাধিকাৰী মহাবিদ্যালয়ত আমোলা বিষয়েৰে প্ৰশাসনীয় সংস্কাৰৰ ওপৰত হোৱা বিশেষ কৰ্মশালাত ভাগ লয়। এই বৈঠকত সকলো কেবিনেট মন্ত্ৰীয়ে অংশ লোৱাৰ লগতে বিভিন্ন বিভাগৰ আমোলা বিষয়া উপস্থিত থাকে। মুখ্যমন্ত্ৰীয়ে ৰাজ্যৰ প্ৰশাসনীয় ব্যৱস্থা উন্নত কৰাৰ বাবে সকলোৱে নিজ কামত গতিশীলতাৰে পূৰ্ণ কৰাৰ ওপৰত গুৰুত্ব দিয়ে। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয় গণতান্ত্ৰিক দেশ এখনত যেতিয়া মানুহে কামবোৰ সুকলমে সময়মতে হোৱা দেখা নাপায় তেতিয়া মানুহে হতাশাত ভোগে। হতাশাৰ পৰা ক্ষোভ আৰু ক্ষোভৰ পৰা এক প্ৰকাৰ নৈৰাজ্যলৈ গতি কৰে। মুখ্যমন্ত্ৰীয়ে লগতে কয় যে এক লেহেমীয়া প্ৰশাসনীয় ব্যৱস্থাৰে মাজেৰে কেতিয়াও অসমখনক দেশৰ শীৰ্ষ 5 ৰাজ্যৰ শাৰীত ৰাখিব পৰা নাযাব। তেওঁ সকলো বিভাগৰ কামৰ বুজ লোৱাৰ লগতে এই ক্ষেত্ৰত প্ৰশাসনিক কাম কাজ স্বচ্ছ আৰু গতিশীল কৰাত গুৰুত্ব দিবলৈ নিৰ্দেশনা দিয়ে। 4 ঘণ্টীয়া আলোচনাৰ অন্তত মুখ্যমন্ত্ৰীয়ে যোগাত্মক চিন্তাধাৰাৰে প্ৰশাসনীয় কাম কাজ আগবাঢ়িব বুলি উল্লেখ কৰে। আগন্তুক দিনত প্ৰশাসনীয় সংস্কাৰৰ ফল ৰাইজে দেখিবলৈ পাব বুলিও তেওঁ প্ৰতিশ্ৰুতি দিয়ে। ইয়াৰ লগতে দৰ্শকসকল 3 নম্বৰ খবৰটি হৈছে এটা বিগ ব্ৰেকিং নিউজ। এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে মঙলবাৰ অৰ্থাৎ আজি আহি আছে নতুন SOP। এই মুহূৰ্তত ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ আন্তঃজিলা যাতায়াত বন্ধ থকাৰ সম্ভাৱনা। সংক্ৰমণ বৃদ্ধি পোৱা জিলাত কঠোৰ ব্যৱস্থা। মঙলবাৰ অৰ্থাৎ আজি প্ৰকাশ পাব নতুন SOP। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণা। জিলাভিত্তিত আহিব নতুন নিয়ম। স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই প্ৰকাশ কৰিলে এই কথা। আন্তঃজিলা যাতায়াত খোল খোৱাৰ সম্ভাৱনা ক্ষীণ হৈ পৰিছে। সংক্ৰমণ বৃদ্ধি পোৱা জিলাত কঠোৰ ব্যৱস্থা দিয়া হৈছে। পৰিস্থিতি ভাল হোৱা জিলাত দিয়া হ'ব শিথিলতা। মঙলবাৰে প্ৰকাশ পাব নতুন SOP। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণা। জিলাভিত্তিত আহিব নতুন নিয়ম। স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই প্ৰকাশ কৰিলে এই কথা। আন্তঃজিলা যাতায়াত খোল খোৱাৰ সম্ভাৱনা ক্ষীণ। সংক্ৰমণ বৃদ্ধি পোৱা জিলাত কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। পৰিস্থিতি ভাল হোৱা জিলাত দিয়া হ'ব শিথিলতা। মঙলবাৰে প্ৰকাশ পাব নতুন SOP। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণা। ইয়াৰ লগতে দৰ্শকসকল 4 নম্বৰ খবৰটি হৈছে বাংলাদেশত পুনৰ এসপ্তাহৰ বাবে লকডাউন বৃদ্ধি। আজিৰ পৰা 14 জুলাইলৈকে বৃদ্ধি লকডাউন। বাংলাদেশত পুনৰ এসপ্তাহৰ বাবে লকডাউন বৃদ্ধি কৰা হৈছে। আজিৰ পৰা 14 জুলাইলৈকে বৃদ্ধি কৰা হৈছে লকডাউন। মহামাৰী কৰোণাৰ দ্ৰুত সংক্ৰমণৰ বাবেই লকডাউনৰ সময়সীমা বৃদ্ধি কৰা হৈছে। 1 জুলাইৰ পৰা দেশখনত সম্পূৰ্ণ লকডাউন হৈ আছে। লকডাউনৰ সময়ত বন্ধ থাকিব দোকান, সকলো দোকান পোহাৰ, শ্বপিং মল, চৰকাৰী বেচৰকাৰী কাৰ্যালয়। প্ৰতিদিনেই দেশখনত ভয়ংকৰ হাৰত বৃদ্ধি পাইছে কৰোণাৰ মৃত্যু হোৱা লোকৰ সংখ্যা।
সোমবাৰে সৰ্বাধিক এটা দিনত 164 জন লোকৰ মৃত্যু হৈছে কৰোনা ভাইৰাছত। ইয়াৰ লগতে দৰ্শকসকল 5 নম্বৰ খবৰটি হৈছে ধৰ্ষণকাৰী গুলীচালনাক লৈ মুখ খুলিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। এনে পেটাৰ্ণ হ'ব লাগে, সমালোচনা কৰা সকলক প্ৰত্যুত্তৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। ধৰ্ষণকাৰী গুলীচালনাক লৈ মুখ খুলিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। বালিডুঙৰ ঘটনাক লৈ স্থিতি স্পষ্ট কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। সমালোচনা কৰা সকলক প্ৰত্যুত্তৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। এনে পেটাৰ্ণ হ'ব লাগে, জঘন্য অপৰাধী পলাবলৈ চেষ্টা কৰিলে ভৰিত গুলিয়াব পাৰে বুলি মন্তব্য প্ৰকাশ কৰিছে। আইনেও এনে ঘটনাৰ বাবে অনুমতি দিয়াৰ কথা দোহাৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ইয়াৰ বাবে অসম আৰক্ষীয়ে বিশেষ চিন্তা কৰিব নালাগে। ধৰ্ষণকাৰী গুলীচালনাক লৈ মুখ খুলিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। তাৰ লগতে দৰ্শকসকল 6 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। বিধানসভাৰ অধ্যক্ষক গালি পাৰি নিলম্বন হ'ল 12গৰাকী বিজেপি বিধায়ক। বিধানসভাৰ অধ্যক্ষক গালি পাৰি নিলম্বন হ'ল 12গৰাকী বিজেপি বিধায়ক। এবছৰৰ বাবে বিধানসভাত নিষিদ্ধ কৰিছে বিজেপি বিধায়ক কেইগৰাকীক। মহাৰাষ্ট্ৰৰ বিধানসভাত উদ্ভণ্ডালি কৰাৰ অভিযোগ 12গৰাকী বিজেপি বিধায়কৰ বিৰুদ্ধে। OBCৰ আসন সংৰক্ষক লৈ হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি কৰিছিল বিধায়ক কেইগৰাকীয়ে। প্ৰাক্তন মুখ্যমন্ত্ৰী দেৱেন্দ্ৰ ফাড়নবিছে এয়া এক অন্যায় বুলি কৈছে। বিজেপি বিধায়কগৰাকীৰ বিৰুদ্ধে এয়া ভুৱা অভিযোগ বুলি উল্লেখ কৰিছে প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীয়ে। তাৰ লগতে দৰ্শকসকল 6 নম্বৰ খবৰটি হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ 7টা গুৰুত্বপূৰ্ণ নিৰ্দেশনা। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ 7টা গুৰুত্বপূৰ্ণ নিৰ্দেশনা। নাৰী নিৰ্যাতন, হত্যা, গৰুৰ চোৰাং বেহা, অমীমাংসিত গোচৰক লৈ 7টা নিৰ্দেশনা। অসম আৰক্ষীলৈ মুখ্যমন্ত্ৰীৰ গুৰুত্বপূৰ্ণ নিৰ্দেশনা। 6 মাহৰ ভিতৰতে চাৰ্জশ্বিট দাখিল কৰিব লাগিব অমীমাংসিত গোচৰৰ। সম্পূৰ্ণৰূপে বন্ধ কৰিব লাগিব গৰুৰ চোৰাং বেহা। 7 দিনৰ ভিতৰত সম্পূৰ্ণ কৰিব লাগিব চাকৰি, পাছপৰ্টৰ বাবে আৰক্ষীৰ প্ৰমাণীকৰণ। সকলো প্ৰমাণীকৃত গোচৰ দ্ৰুতভাৱে নিষ্পত্তি কৰিব লাগিব। নাৰী নিৰ্যাতনৰ গোচৰ চাৰ্জশ্বিট দাখিল কৰিব লাগিব 6 মাহৰ ভিতৰত। অৰ্থাৎ হত্যা ড্ৰাগছৰ গোচৰটো চাৰ্জশ্বিট দাখিল কৰিব লাগিব 6 মাহৰ ভিতৰত। IG, CID গোচৰসমূহ ক্ষিপ্ৰতাৰে নিষ্পত্তিৰ বাবে দেশৰ ফৰেনচিক পৰীক্ষাগাৰসমূহৰ সৈতে বুজাবুজি চুক্তি স্বাক্ষৰৰ নিৰ্দেশনা দিয়া হৈছে। প্ৰতি 15 দিনৰ মূৰে মূৰে থানাৰ কনিষ্টেবলে স্বাস্থ্য পৰীক্ষা কৰিব লাগিব। আৰক্ষীৰ বাবে গুৰুত্বপূৰ্ণ ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। 2 বছৰ অন্তৰালত ভাৰপ্ৰাপ্ত বিষয়াৰ কৰ্মস্থলীৰ সালসলনি কৰা হ'ব। প্ৰতিখন থানাৰ বাবে যোগান ধৰা হ'ব একোখনকৈ গাড়ী। চৰাঞ্চল গাড়ী চলাচলত অসুবিধা থকা অঞ্চলত প্ৰদান কৰা হ'ব মটৰচাইকেল অৰ্থাৎ বাইক। তাৰ লগতে থানা পৰিচালনাৰ বাবে বছৰি 2,50,000 টকা দিব চৰকাৰে। প্ৰতিখন থানালৈ 3টাকৈ কম্পিউটাৰ, এটা জেনেৰেটৰ দিব চৰকাৰে। দুৰ্ঘটনাত মৃত্যুৰ ক্ষেত্ৰত 24 ঘণ্টাৰ ভিতৰত দুৰ্ঘটনাগ্ৰস্ত পৰিয়ালক ৰিপৰ্ট প্ৰদানৰ ঘোষণা। 15 দিনৰ ভিতৰত প্ৰদান কৰা হ'ব পোষ্টমৰ্টেমৰ ৰিপৰ্ট। অতিৰিক্ত ভূমি থকা থানা চৌহদত আৰক্ষীৰ বাবে আৱাস নিৰ্মাণৰ ঘোষণা কৰা হৈছে। ইয়াৰ লগতে দৰ্শকসকল 8 নম্বৰ খবৰটি হৈছে ৰাজপথত নামিব কংগ্ৰেছ। মূল্য বৃদ্ধিৰ বিৰুদ্ধে 17 জুলাইলৈ প্ৰতিবাদ। উলিয়াব চাইকেল ৰেলী, পেট্ৰল পাম্পত চলাব স্বাক্ষৰ অভিযান। ৰাজপথত নামাৰ আয়োজন চলাইছে কংগ্ৰেছে। আজি অসম প্ৰদেশ কংগ্ৰেছৰ কমিটিৰ হৈ কংগ্ৰেছ নেত্ৰী ববিতা শৰ্মাই এক বিবৃতিযোগে উল্লেখ কৰে যে AICCৰ দায়িত্বত থকা সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিং আলৱাৰ, তাৰ লগতে APCCৰ সভাপতি ৰিপুণ বৰা, কংগ্ৰেছ সাংসদ জ্যেষ্ঠ নেতা তথা জিলা সভাপতিৰ হোৱা বৈঠকৰ সিদ্ধান্ত মৰ্মে আজিৰ পৰা 17 জুলাইলৈ মূল্যবৃদ্ধিৰ বিৰুদ্ধে কেইবাটাও প্ৰতিবাদী কাৰ্যসূচীৰ আয়োজন কৰা হৈছে। সেই মৰ্মে অসম প্ৰদেশ কংগ্ৰেছে 7 জুলাইৰ পৰা 17 জুলাইলৈ প্ৰতিখন জিলা সমিতিৰ সকলো খণ্ডতে কোভিড প্ৰট'কল মানি 2 ঘণ্টা প্ৰতিবাদ কৰিব। ইয়াৰ উপৰি জিলা কংগ্ৰেছ কমিটিৰ উদ্যোগত চাইকেল ৰেলী উলিওৱা হ'ব। 17 জুলাইত কেন্দ্ৰীয়ভাৱে গুৱাহাটী চহৰত এক প্ৰতিবাদী সমদল উলিওৱা হ'ব। এই সমদলত APCCৰ সভাপতিকে ধৰি সাংসদ, বিধায়ক আদি সকলো দলীয় নেতা সদস্যই অংশ ল'ব। আনহাতে জিলা কংগ্ৰেছ সমিতিৰ অধীনত পেট্ৰল পাম্পত স্বাক্ষৰ অভিযান চলাই পেট্ৰল আৰু ডিজেলৰ মূল্যবৃদ্ধিৰ বিৰুদ্ধে প্ৰতিবাদ আৰু এই সন্দৰ্ভত সজাগতা অভিযান চলাব। উল্লেখ্য যে দেশত পেট্ৰল ডিজেলৰ মূল্যবৃদ্ধিৰ বিৰুদ্ধে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণৰ বাবে ৰাষ্ট্ৰীয় কংগ্ৰেছ নেত্ৰী ছোনিয়া গান্ধীয়ে নিৰ্দেশনা দিছিল। এই প্ৰসংগত যোৱা 28 জুনত অসম প্ৰদেশ কংগ্ৰেছৰ এক বৈঠক অনুষ্ঠিত হৈছিল। ইয়াৰ লগতে দৰ্শকসকল 8 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। হঠাৎ কঁপি উঠিল দেশৰ ৰাজধানী। ক'ত কি হ'ল অভিজ্ঞতা শ্বেয়াৰ কৰিলে বহুজনে। সোমবাৰে অৰ্থাৎ যোৱাকালি নিশা দিল্লী আৰু ইয়াৰ চৌপাশৰ অঞ্চলত মৃদু ভূমিকম্পই জোকাৰি যায়। হাৰিয়ানাৰ ঝাৰঝৰত ওচৰত
কম তীব্ৰতাৰ ভূমিকম্প হোৱাৰ ফলত মৃদুকম্পন অনুভূত হয় ৰাজধানী চহৰত নেশ্যনেল চেণ্টাৰ ফৰ ছিছমলজিৰ মতে ভূমিকম্পৰ প্ৰাবল্য আছিল 3.7 প্ৰাবল্য টুইটাৰ ব্যৱহাৰকাৰীসকলে তেওঁলোকৰ ভূমিকম্পৰ অভিজ্ঞতা ভাগ বতৰা কৰিবলৈ আৰম্ভ কৰিছে বহুতে কৈছে যে কম্পনৰ বাবে তেওঁলোকৰ ঘৰবোৰ কঁপি উঠিছিল ইয়াৰ লগতে দৰ্শকসকল 10 নম্বৰ অৰ্থাৎ 9 নম্বৰ খবৰটি হৈছে 3 বাংলাদেশী গ্ৰেপ্তাৰ হোৱাৰ পিছতে তীব্ৰ প্ৰতিক্ৰিয়া বাংলাদেশৰ পৰা গোৱালপাৰা পালে বাংলাদেশী 3 বাংলাদেশী গ্ৰেপ্তাৰ হোৱাৰ পিছতে তীব্ৰ প্ৰতিক্ৰিয়া বাংলাদেশৰ পৰা গোৱালপাৰা পালে বাংলাদেশী 3 বাংলাদেশীক আশ্ৰয় দিয়াজনকো গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে বাংলাদেশৰ বাগেৰহাটৰ পৰা গোপনে প্ৰৱেশ কৰিছিল অসমৰ ভূমিত বাংলাদেশী আব্দুল খানৰ বিস্ফোৰক স্বীকাৰোক্তি অভয়পুৰ আব্দুল খালেকে আশ্ৰয় দিছিল বাংলাদেশীক পঞ্চৰত্নলৈ আহি থকাৰ সময়তে নাৰায়ণ খেতুৰ সমীপত ধৰে বাংলাদেশীয়ে 1.5 বছৰ পূৰ্বে প্ৰৱেশ কৰিছিল অসমত ভাৰতীয় নাগৰিকৰ ৰূপ ধৰি যাত্ৰা কৰিছিল অসমৰ পৰা বাংগালুৰুলৈ জালিয়াতিৰে বনাই লৈছিল আধাৰ কাৰ্ড বাংগালুৰুৰ পৰা উভতি আহি পুনৰ উপস্থিত হৈছিল অভয়পুৰ নম্বৰপাৰাত মানকাছৰ হৈ পুনৰ বাংলাদেশলৈ উভতি যোৱাৰ কৰিছিল পৰিকল্পনা বাংলাদেশলৈ উভতাই পঠোৱাৰ দায়িত্ব লৈছিল অভয়পুৰ আব্দুল খালেকে দৰ্শকসকল আজিৰ ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি অল অপশ্যনটো ক্লিক কৰিব একেবাৰে নাপাহৰিব এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ দৰ্শকসকল আজিলৈ বাই বাই আকৌ এটা নেক্সট ভিডিঅ'ত লগ পাম জয় আই অসম জয় হিন্দ বন্দে মাতৰম